তিনি আৰু চাৰি বেট তৃতীয় বৰ্গ আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ পদৰ বাবে হোৱা পৰীক্ষাৰ ফলাফল দিব 27 লাখ পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছিল তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাত কেবিনেটৰ অন্তত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কথা ঘোষণা কৰিছে। এই মুহূৰ্তত ডাঙৰ খবৰ আমি আপোনালোকক জনাব ওলাইছো। 4 মেট 3 মেট তৃতীয় আৰু 4 মেট চতুৰ্থ বৰ্গৰ যে পৰীক্ষা অনুষ্ঠিত হৈছিল সেই ফলাফল দিয়া হ'ব। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কেইটামান মুহূৰ্ত পূৰ্বে হোৱা কেবিনেট বৈঠকত এই সিদ্ধান্তৰ বিষয়ে অৱগত কৰিছে আৰু তেওঁ ঘোষণা কৰিছে যে মে মাহৰ ৩ তাৰিখে তৃতীয় বৰ্গ আৰু মে মাহৰ ৪ তাৰিখে চতুৰ্থ বৰ্গৰ বাবে অনুষ্ঠিত হোৱা